চাওকচোন ঘৰৰ অৱস্থা। হেল্ল' এভৰিৱান, এতিয়া 6:05 হৈছে। আমি ৰাতিপুৱা 11টামান বজাতে আহি পালোঁ। আহি পাই এনেকুৱা ঘৰৰ অৱস্থা, মোৰ বিষাই গৈছে আহি। সেইবিলাক কাম কৰি 4টা বজাত ভাত খাইছোঁ। বহুত কাপোৰ ধুইছোঁ মোটামুটি। দেখিছেনে এইবিলাক এই সকলোবিলাক কাপোৰ ধুইছোঁ আৰু ঘৰটোৰ অৱস্থা এনেকুৱা হৈ আছিলে, আপোনালোকক মই দেখুৱাম। আৰু মই ৰেষ্ট লওঁতে গমেই নাপাওঁ টোপনি মাৰিছোঁ নে আছোঁৱে নে কি কৰিছোঁ। আঁঠুৰ জোৰে নোহোৱা হৈ গৈছে, এনেকুৱা মানে কষ্ট হৈছে। আৰু হাজবেণ্ডে তেওঁ সহায় কৰি দিছে, ময়ো কাপোৰ কানি ধুইছোঁ। আৰু এতিয়া শুই উঠিলোঁ, কাপোৰখিনি ঠিক ঠাক কৰিম। আৰু বহুতখিনি কাম বাকী, বহুত কাম, সেইখিনি কাম কৰোঁ। কাম চাম কৰিম আৰু লাহে লাহে বাকী পাৰিলে দেখুৱাম। আৰু একো ভিডিঅ' নকৰিলোঁ কাম কৰি থাকোঁতে। ইমানখিনি কাম কৰিছোঁ, মোবাইলটো থোৱা জেগাও নাই, তাৰমানে এনেকুৱা লেতেৰা পেতেৰা হৈ আছিলে। সেয়াই ভিডিঅ' একো নকৰিলোৱেই। এয়া মই যে নাছিলোঁ, এয়া ঘৰত সোমোৱাই মোৰ মাথা গৰম উঠি গৈছে। দেখিছেনে, ড্ৰয়িং ৰুমৰ পৰা আপোনালোকক দেখুৱাইছোঁ। সেয়া চাওকচোন বিচনাখন কেনেদৰে আছে। হাজবেণ্ডে মানে পানী উঠিব বুলি সকলো ফালে তলত ইটাবিলাক দি দিছে। এনেদৰে দি পেলাই বস্তুবিলাক উঠাই থৈছে। চাওকচোন কেনেকুৱা অৱস্থা হৈছে, মোৰ মূৰ ঘূৰাই গৈছে এইবিলাক দেখি। এয়া সন্ধিয়া অলপ কাপোৰখিনি ঠিক ঠাককৈ থৈছিলোঁ। এয়া বেড বক্সৰ কাপোৰ হয় ভিতৰৰ। আৰু চাওকচোন আমাৰ ঘৰৰ ভিতৰতে ট্ৰেইন চলি আছে। এয়া কেৰুণ্ডা পকা, বাপৰে বাপ কি উৎপাত, দেখিছেনে। হেল্ল' এভৰিৱান, আজি 27 তাৰিখ হয়। এতিয়া 1:05 আছে। মোৰ ৰাতিপুৱাৰ কামখিনি হৈ গ'ল। আৰু আপোনালোকক জনাইছিলোঁ যে আমাৰ শাহুমাৰ অসুখ হৈ আছে। সেয়েহে দৌৰা দৌৰিকৈ ঘৰৰ পৰা আহিলোঁ। অহাৰ পৰা আৰু একো ভিডিঅ' কৰা নাই, আপোনালোকক দেখুৱালোঁ মোৰ ঘৰৰ অৱস্থা কেনেকুৱা হৈ আছিল। আৰু এতিয়ালৈ ভালদৰে ঠিকো হোৱা নাই, মানে বিচনাখনৰ মাজতে আছে। এইফালে আনিব পৰা নাই, মানে তেওঁ হাজবেণ্ডে অহা যোৱা কৰি আছে হস্পিটেলত। টাইমো পোৱা নাই, যিহেতু মানুহো লাগিব ধৰাৰ কাৰণে। আৰু এতিয়া আজি শাহুমাক ৰিলিজ দিব। এতিয়া মই যাব ওলাইছোঁ, হাজবেণ্ড আহি আছে গাড়ী নিব। তেওঁ ৰাতিপুৱা গৈছিলে আৰু এতিয়া তেওঁ আহি আছে, ৰিলিজ দিয়াৰ কথা এতিয়া। আৰু সেই ভিডিঅ' দিব পৰা নাই। ঘৰৰ এনেকুৱা অৱস্থা, আপোনালোকে দেখিছে চাগে এনেকুৱা অৱস্থা। আৰু আহিয়ে গা বেয়া, কালিৰ পৰা গা বেয়া, লগতে শাহুমাৰ অসুখ, এনেদৰে ব্যস্ত হৈ আছোঁ। একো ভিডিঅ' দিব পৰা নাই। আৰু ঠিক আছে তেতিয়াহ'লে হস্পিটেললৈ গৈ আপোনালোকক লগ পাম। আৰু এয়া আমি নলবাৰীলৈ গৈ আছিলোঁ। হাজবেণ্ড, লগতে আগত আছিল শহুৰ, আৰু আমি পিছত আছিলোঁ। মই জাজনী গৈছিলে, সৰুজনী। আমি গৈ পাই পেলাই একেলগে হস্পিটেলত আপোনালোকক লগ পাম। আৰু এয়া শাহুমা, দেখিছেনে মানুহজনী ফুলি গৈছে, মানে চেলাইন বেজী এইবিলাক লৈ। আৰু এয়া সৰু জা, তেওঁৰ। আৰু এয়া হস্পিটেলৰ পৰা আহি পালোঁ গধূলি। এয়া হাজবেণ্ডে মাইনাক পঢ়াই আছিলে, কিবা ABCD লিখিবলৈ শিকাই আছিলে তাইক। চাওকচোন, তাই ট্ৰাই কৰিছে লিখিবলৈ। হেল্ল' এভৰিৱান, এতিয়া 7টা বাজিছে। আজি নেক্সট ডে হয়। কালি শাহুমাক অনাৰ পিছত একো ভিডিঅ' নকৰিলোঁ। গম পাই আপোনালোকে কিমান কাম থাকে হস্পিটেলৰ পৰা আহি পেলাই। ধোৱা পখলা জানে আপোনালোকে কিমান লেতেৰা হৈ থাকে। এইবিলাক ঠিক ঠাক কৰিলোঁ, গা পা ধুলোঁ, কাপোৰ কানি ধুই বহুত সময় গুচি গ'ল তেনেকৈ। আৰু তাৰপিছত গধূলি আৰু মাৰ খবৰ ল'বলৈ মানুহো আহিলে। সেইকাৰণে একো ভিডিঅ' একো ৰেকৰ্ড কৰা নহ'লে। আৰু আজি নেক্সট ডে হয়। এতিয়া সন্ধিয়া 7টা বাজিছে, মানে ৰাতি হ'লেই। বেছি একো ভিডিঅ' এইকেইদিন ভালদৰে দিবই পৰা নাই। এই মন চনো ভাল লগা নাই, লগতে ঘৰত বেমাৰো হৈ আছে, কিবাকিবি অলপ প্ৰব্লেম হৈ আছে মোৰ। সেয়েহে ভিডিঅ' একো দিব পৰা নাই। কেতিয়াবা এনেকুৱা লাগে ভিডিঅ' নিদিওঁৱে নেকি, ইউটিউবত ভিডিঅ' দিয়া বন্ধই কৰি দিওঁ নেকি, এনেকুৱা লাগে কিছুমান কথা ভাবিলে। আৰু ইয়াত গম পাই আপোনালোকে নেটটো ইমান বেয়া। নেটৰ প্ৰব্লেমৰ বাবে মই ভিডিঅ' দিব মনে নোযোৱা হৈছে। কি যে কৰিম আৰু উপায় নাই। বহুত নেটৱৰ্ক প্ৰব্লেম ইয়াত, কি বা কৰোঁ। এটা ভিডিঅ' আপলোড দিবলৈ এদিন লাগিয়ে যায়। সেয়েহে ভাল নালাগে মন চন। আৰু আমাৰ অসুখ হৈ থকাই ভিডিঅ' দিয়া নাই, আৰু মনো ঠিক নাই। আৰু বহুত কিবাকিবি কাম চাম ঘৰৰ একো ঠিক হোৱাই নাই। ৰুমটো বহুত বেয়া হৈ আছে। তলত ইটা, কিবাকিবি কাঠ এইবিলাক তলত দিয়াই আছে। এনেদৰে অহা যোৱা কৰিবলৈ অলপ প্ৰব্লেমো হৈছে। খুন্দা খোৱা চান্স আছে। সেইটো ঠিক কৰিবলৈ হাজবেণ্ড অলপো টাইম পোৱা নাই। আৰু ঠিক আছে, মই ভাবিছোঁ ভিডিঅ'টো কণ্টিনিউ কৰোঁ, আপোনালোকলৈ দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈ চাব, লগতে শেষত কেনেকুৱা পাই জনাবলৈ নাপাহৰিব। আৰু লাইক এটা কৰিবচোন প্লিজ, লাইক কৰিবলৈ আপোনালোকে পাহৰি যায়। আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আজি মাজতে কৈ দিলোঁ আপোনালোকক, প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। আৰু যিসকলে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক মই
বহুত ধন্যবাদ জনালোঁ। মই কৈছিলোঁ নহয় আপোনালোকক এয়া বিচনাৰ তলতো ইটা, গড্ৰেজৰ তলতো ইটা, কাঠ এয়া সকলোবিলাক দি থৈছে। অলপ ঠিক ঠাক কৰিবলৈ বাকী আছোঁ, কিন্তু মই হাজবেণ্ডক এইবিলাক গুচাবলৈ মানা কৰিছোঁ, যিহেতু বানপানী হোৱাৰ চান্স আছে। উপায় নাই, বহুত কষ্ট হয় পানী উঠিলে। ফ্ৰেণ্ডছ, এতিয়া 10:30 বাজিছে আৰু ভাত তৰকাৰী বনাওঁতে একো দেখুৱাই নহ'ল, যিহেতু বহুত ধাৰাসাৰ বৰষুণ আহিছিলে, লগতে কাৰেণ্টত আছিল। আৰু এতিয়া মচি লগাই আছোঁ, শুম। নেক্সট ৰাতিপুৱা আপোনালোকক লগ পাম। ফ্ৰেণ্ডছ, গুড মৰ্ণিং। এয়া নেক্সট ডে হয় মৰ্ণিং। ৰুটি বনাই আছিলোঁ। আমি যিহেতু প্ৰায় ৰুটিয়ে খোৱা যায় ৰাতিপুৱাৰ ভাগত, সেয়েহে ইয়াত ৰুটি বনাই আছিলোঁ। যিহেতু হাজবেণ্ডো ভাল পায়, ময়ো ভাল পাওঁ, মাইনাও ভাল পায়, সেয়েহে ৰুটিয়ে বনাওঁ, বেলেগ ভাত তেওঁ নাখায়। আৰু এতিয়া ৰুটিখিনি বনাই লওঁ পটাপট। আমাৰ ৰুটিখিনি বনোৱা হৈ গ'ল, আমি চাহখিনি খাই লওঁ, তেনেহ'লে পিছত লগ। ফ্ৰেণ্ডছ, এতিয়া ৰাতিপুৱা 10:30 বাজি গ'ল আৰু আমি চাহ তাহ খালোঁ। এনেকুৱা জোৰে জোৰে মানে কি, এনেকুৱা নেৰানেপেৰা বৰষুণ দি আছে, একো ভিডিঅ' এডিটিং কৰিব পৰাই নাই। আৰু ভিডিঅ'টো এডিটিং কৰা হ'লে মই আপলোড দিম বুলি ভাবিছিলোঁ, কিন্তু বহুত বৰষুণ কাৰণে মই ভিডিঅ' আপলোড কৰিব পৰা নাই। আৰু এনেদৰে যদি বৰষুণ দিয়ে থাকে, তেতিয়াহ'লে বানপানী হোৱাটো চিয়'ৰ। আৰু বানপানী হ'লেতো জানে আপোনালোকৰ মানুহবিলাকৰ কেনেকুৱা অৱস্থা হয়। এই যোৱাটো বৰষুণত যে বৰষুণ দি যে বানপানী হ'ল, কিমান কষ্ট হৈছিল মানুহবিলাকৰ বানপানী হোৱাৰ ফলত। যদিও আৰু এনেদৰে দি থাকে কি হ'ব কওকচোন। কালি মই নিউজত পালোঁ, পাঠশালাৰ যিটো মেধিকুচিত যে এইটো মথাউৰি ভাঙিছিল, সেই ঠাইতে আৰু মথাউৰিটো মানে আৰু ভাঙিছে। মেইন ৰাস্তা একদম ভাঙি গৈছে। তাকে বেয়া লাগি আছে শুনি। কিছুমান ঠাইত চাগে বানপানী হৈ গ'লে এতিয়া পানী গুচিয়ে গ'ল। আমাৰ মাহঁতৰ ফালে যোৱা নাই। যদি বৰষুণ দি থাকে তেতিয়াহ'লে হ'ব। আৰু এইটো মাইনা দৌৰাদৌৰিকৈ ভাতকেইটা বনাই ল'লোঁ বতৰৰ বেয়া বাবে। এয়া পটল আৰু আলু ভাজিছিলোঁ, চিকেন আৰু দালি বনাইছিলোঁ। ভাতকেইটাতে খাই লওঁ। হেল্ল' এভৰিৱান, এতিয়া 6:30 বাজিলে। আমি দুপৰীয়া ভাত খাই উঠি আকৌ ভিডিঅ' নকৰিলোঁ। আৰু গধূলি আমি অলপ ফুৰি আহিলোঁ এনেই গাঁৱৰ পৰা মানে দাদাহঁতৰ ঘৰত গৈছিলোঁ। নতুন এটা ঘৰ বনাব, তাৰে আজি মানে খুঁটা পুতিছে আৰু সেয়েহে তাত চাহ খাব মাতিছিল, তাত গ'লোঁ। তাৰ পৰা আহি এজন বেমাৰীৰো খবৰ লৈ আহিলোঁ, আটা এজনৰ। আৰু এতিয়া ঘৰত বহি আছোঁ। বৰষুণ দিনটো একো মানে কি দিনটো ওলাব পৰা নাছিলোঁ। সন্ধিয়াহে বৰষুণ কমিছেহে, তেতিয়া অলপ ওলাই গ'লোঁ। আৰু এতিয়া এনেই বহি আছোঁ ঘৰত। কাপটো কেনেকুৱা লাগিছে জনাবচোন। 5 বছৰমান আগতে বনোৱা আছিল। ৰাস চাব যাওঁতে ফটোবিলাক দি এনেদৰে বনাই দিয়ে, লগতে নামো লিখি দিছে। আৰু এইটো গিফ্টটো দিব পাৰি, সজাই থ'বও পাৰি, চাহ খাবও পাৰি। আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি ভাল পাইছে প্লিজ এটা লাইক কৰিব, শ্বেয়াৰ কৰিব। বাই বাই।